আপুনি যদি নিজকে বিগিনাৰ বুলি কনচিডাৰ কৰে আৰু APSC CCEৰ বিষয়ে জানিব বিচাৰিছে তেতিয়াহ'লে এই ভিডিঅ'টো আটাইতকৈ বেষ্ট ভিডিঅ' হ'ব য'ত আপোনালোকে APSC CCEৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি সেইটো গম পাব এক্সাম পেটাৰ্ণ কেনেকুৱা ধৰণৰ এই কথাও জানিব পাৰিম চিলেবাছত কোনখিনি ছাবজেক্ট আছে সেইখিনিৰ কথা আমি বিতংকৈ এই ভিডিঅ'টোত ডিছকাছ কৰিম আমি কাট অফ মানে APSC পৰীক্ষা পাছ কৰাৰ কাৰণে কিমান নাম্বাৰ পাব লাগিব এই গোটেইখিনি কথা এই ভিডিঅ'টোত আপোনালোকে গম পাব ৰাইট আৰু লগতে কি সাবজেক্ট প্ৰিপেয়াৰ কৰিব লাগিব আৰু বহু কথা এই ভিডিঅ'টোত আপুনি গম পাব লগতে আপোনালোকৰ কাৰণে কিছুমান সাৰপ্ৰাইজো আছে এই ভিডিঅ'টো আপুনি যদি ফুল চাই তেতিয়াহ'লে সেই সাৰপ্ৰাইজখিনিৰ কথাও জানিব পাৰিব সক যেতিয়াই APSCৰ পৰীক্ষা হয় তেতিয়া আমাৰ কিছুমান এলিজিবিলিটি ক্ৰাইটেৰিয়া মিট কৰাৰ দৰকাৰ থাকে প্ৰথম এলিজিবিলিটি ক্ৰাইটেৰিয়া হৈছে এজ লিমিট আমি যদি কনসিডাৰ কৰো APSC CCEৰ কাৰণে মিনিমাম এজ লিমিট 21 ইয়াৰ হয় আৰু ম্যাক্সিমাম আমাৰ 38 ইয়াৰ্স হয় আৰু এই যেটো 21 ইয়াৰ বা 38 ইয়াৰ আমি কনসিডাৰ কৰিছো হেতু আমাৰ বাৰ্থডে ডেট পৰা কনসিডাৰ কৰা নহয় এটো আমাৰ যেটো বছৰত এডভাৰটাইজমেন্ট ওলাই হেতু বছৰৰ আগৰ বছৰ জানুৱাৰী 1st আছে হেতুক এজ এ আপোনাৰ কাট অফ ডেট হিচাপে ধৰা হয় আৰু হেতু ডেটৰ পৰা 21 ইয়াৰ মিনিমাম এজ অথবা আপোনাৰ ম্যাক্সিমাম এজ 38 ইয়াৰ কনসিডাৰ কৰা হয় ফৰ এক্সাম্পল 2025 মানে এই বছৰ যেটো এক্সামিনেশন হৈছিল তাৰ নোটিফিকেশন মাৰ্চ মাহত আহিছিল মানে 2025 আহিছিল মানে তাৰ আগৰ বছৰটো কি হ'ল 2024 ৰ জানুৱাৰীত আমাৰ বয়স যদি 21 বছৰ হয় বা তাতকৈ বেছি হয় 38 ইয়াৰ হয় বা তাতকৈ কম হয় তেতিয়াহ'লে আমি এই পৰীক্ষাটো দিয়াৰ কাৰণে এলিজিবল হ'ম যদি আমি 2026 ৰ কাৰণে আমি কনসিডাৰ কৰো তেতিয়াহ'লে 2026ত যেটো মাহতে নোটিফিকেশন আহিব তাৰ আগৰ বছৰ হ'ব 2025 তাৰ 1 জানুৱাৰী আমাৰ 38 ইয়াৰ অথবা তাতকৈ কম 21 ইয়াৰ বা তাতকৈ বেছি আমি বয়সৰ হ'ব লাগিব ঠিক আছে আৰু দিস ইজ দা আপোনাৰ টেবুল য'ত মই গোটেই যেটো ডেট আছে হেতুক মই ভাল ধৰণে আৰু মেনশন কৰিছো এই ভিডিঅ'টোৰ ডেসক্ৰিপচন বক্সত আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলৰ লিংক পাই যাব হেতু টেলিগ্ৰাম চেনেল জয়েন কৰিলে এই ভিডিঅ'টোৰ ইউজ হোৱা যেটো PDF বা PPT আছে হেতু আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ঠিক আছে বা আমাৰ WhatsApp গ্ৰুপো জয়েন কৰিব পাৰে তাত আমি কিছুমান এক্সক্লুসিভ মেটেৰিয়েল প্ৰভাইড কৰো APSC CCEৰ কাৰণে আৰু এই আপছক আপোনাৰ ST SC OBC ঠিক আছে সবৰে কাৰণে বেলেগ এজৰ ৰিল্যাক্সেশন প্ৰভাইড কৰা হয় আৰু হেতুৰ মতে আমাৰ ম্যাক্সিমাম এজ টু ক্যালকুলেট কৰা আছে এটো ভিডিঅ'ৰ ডেসক্ৰিপচন বক্সত থকা আপোনাৰ টেলিগ্ৰাম চেনেলৰ লিংকত গৈ পিনে আপুনি এই PDF টো ডাউনলোড কৰিব পাৰিব নেক্সট হল আমাৰ ৰেসিডেন্সি বা ন্যাশনালিটিৰ কথা ঠিক আছে আমি অবিয়াসলি ইন্ডিয়ান সিটিজেন হলেই এই পৰীক্ষাটোৰ কাৰণে এলিজিবল হ'ম আৰু নেক্সট কথা হৈছে আমি অসমৰ অৰিজিনেল ইনহেবিটেন্ট হ'ব লাগিব অসমৰ অৰিজিনেল ইনহেবিটেন্ট প্ৰুভ কৰাৰ কাৰণে আমি PRC দিব পাৰো অথবা যেটো এমপ্লয়মেন্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট দিব পাৰো বা ভোটাৰ আইডি কাৰ্ড দিব পাৰো এই তিনটাৰ ভিতৰত এটা আমি যদি প্ৰুফ দিব পাৰো তেতিয়াহ'লে আমাক অৰিজিনেল ইনহেবিটেন্ট বুলি কনসিডাৰ কৰা হ'ব আৰু ন্যাশনালিটিও আমাৰ প্ৰুভ হৈ যাব ইন্ডিয়ান বুলি ঠিক আছে নেক্সট ক্ৰাইটেৰিয়া হৈছে আমাৰ এডুকেশনাল কোৱালিফিকেশন আমাৰ ৰিকগনাইজ ইউনিভাৰ্সিটিৰ পৰা কেৱল মাত্ৰ ডিগ্ৰী থাকিলেই হ'ব ইয়াত ফাৰ্স্ট ডিভিজন সেকেন্ড ডিভিজন 60% 50% হেবোৰ কোনো ধৰণৰ কথা নাই জাস্ট আপোনাৰ হাতত ডিগ্ৰী থাকিব লাগিব দিনাখন আপুনি অনলাইন এপ্লিকেশন কৰিব ঠিক আছে অনলাইন এপ্লিকেশনৰ সময়ত আপোনাৰ হাতত যেটো ডিগ্ৰীৰ মাৰ্কশিট অথবা ডিগ্ৰীৰ সাৰ্টিফিকেট আপোনাৰ হাতত থাকিব লাগিব ফাইনাল যেটো ডিগ্ৰী আছে তাৰ পিছত আপোনাৰ সব যেটো এমপ্লয়মেন্ট এক্সচেঞ্জ অফ ৰেজিষ্ট্ৰেচন আপোনাৰ ওচৰত থাকিব লাগিব নেক্সট হল আপোনাৰ ল্যাঙ্গুৱেজত প্ৰফিচিয়েন্সি হ'ব লাগিব অসমৰ বহুতখিনি আপোনালোকে জানে অফিচিয়েল ল্যাঙ্গুৱেজ আছে তাত যিকোনো এটা ল্যাঙ্গুৱেজ ক'ব পৰা আৰু লিখিব পৰা হ'ব লাগিব ঠিক আছে তাৰ পিছত হল যে স্মল ফ্যামিলি নৰ্মছত মানে আপোনাৰ 1 জানুৱাৰী 2021 ৰ হেতু ডেটত বা তাত পিছত আপোনাৰ দুটা চিলড্ৰেন বেছি যদি আছে তেতিয়াহ'লে এই এক্সামটোৰ কাৰণে এলিজিবল নহব আৰু হেতুৰ কাৰণে আপোনালোকে মানে এটা ডিক্লাৰেচন অনলাইন এপ্লিকেশনৰ সময়ত সাইন কৰিব লাগিব APSC CCE মানে কম্বাইন্ড কম্পিটিটিভ এক্সামিনেশন কম্বাইন ওয়ার্ডটোৰ মিনিং কি হয় মানে এই আমাৰ এইটোত 40টা মান সাৰ্ভিসেস আছে এই 40টা মান সাৰ্ভিসেস এই কম্বাইন ওয়ার্ডটোত সোমাই আছে ঠিক আছে আমি কেতিয়াবা ভাবো যে APSC CCE পৰীক্ষা দিয়া মানে হৈছে ACS বা APS পৰীক্ষাৰ কাৰণে বহা বাট ACS আৰু APS ৰ উপৰিও বহুতখিনি সাৰ্ভিসেস এই কম্বাইন কম্পিটিটিভ এক্সামিনেশনত সোমাই আছে মই আপোনাৰ টাইম ওয়েষ্ট নকৰো আৰু ইয়াত আপোনালোকে ধুনীয়াকে PDF টো ডাউনলোড কৰি পিনে পঢ়ি ল'ব পাৰিব যে কোনখিনি সাৰ্ভিসেস আছে ঠিক আছে নেক্সট আমি আহি যাওঁ যে APSC CCEৰ যেটো পৰীক্ষাৰ ষ্টেজেস আমাৰ তিনটা ভাগত ভাগ কৰা আছে এটো হল প্ৰথম পৰীক্ষাটো হৈছে প্ৰিলিমিনাৰী এক্সামিনেশন
এইটোত আপোনাৰ অবজেক্টিভ টাইপত কুৱেশ্যনছবোৰ আহে, মানে 4টা অপশ্যন দিয়া থাকে, তাৰে ভিতৰত এটা কাৰেক্ট থাকে আৰু সেইটোক আপুনি বাছি ল'ব লাগে। এইটো এটা স্ক্ৰিনিং টেষ্ট হয় আৰু এই স্ক্ৰিনিং টেষ্টটো যদি আপোনালোকে পাছ কৰে মেইনছ পৰীক্ষাত বহিব পাৰিব। এইটো ৰিটেন এক্সামিনেশ্যন হয় আৰু আপোনালোকে যেতিয়া ইউনিভাৰ্চিটি বা কলেজত যেনেকৈ হাতেৰে লিখিছিলে তেনেকুৱা ধৰণৰ এক্সামিনেশ্যন হয় আৰু দিছ ইজ দ্য মোষ্ট ইম্পৰ্টেণ্ট ষ্টেজ অফ দিছ এক্সামিনেশ্যন। আমি পিছত গৈ পিনে ডিছকাছন কৰিম কিহৰ কাৰণে মোষ্ট ইম্পৰ্টেণ্ট ফেজ বুলি কৈছোঁ। আপোনালোকে যদি এই পৰীক্ষাটো পাছ কৰি লয়, মেইনছ এক্সামিনেশ্যন পাছ কৰে, তেতিয়াহ'লে আপোনালোকে এটা ইণ্টাৰভিউ দিব লাগিব, তাক পাৰ্চনেলিটি টেষ্ট বুলি কয়। ত' প্ৰথম ষ্টেজৰ বিষয়ে আমি অলপ বিতংকৈ ডিছকাছ কৰোঁ। যিটো প্ৰথম ষ্টেজ আছে তাত আপোনাৰ দুটা পেপাৰ থাকে, ঠিক আছে। তাক জেনেৰেল ষ্টাডিজ পেপাৰ 1 বুলি কয় আৰু যিটো ছেকেণ্ড পেপাৰ আছে, ছেকেণ্ড পেপাৰক চিভিল চাৰ্ভিচেছ এপ্টিটিউড টেষ্ট বুলি কোৱা হয়, ঠিক আছে। যিটো প্ৰথম পেপাৰ থাকে, প্ৰথম পেপাৰত আপোনাৰ 100টা কুৱেশ্যন থাকে আৰু 100টা কুৱেশ্যনত আপোনাৰ 2 মাৰ্কছকে থাকে, এনেকৈ আমাৰ টোটেল মাৰ্কছ 200 মাৰ্ক হৈ যায়। চিমিলাৰলি আমাৰ যিটো ছেকেণ্ড পেপাৰ আছে তাক আমি CSAT বা চিভিল চাৰ্ভিচেছ এপ্টিটিউড টেষ্ট বুলি কওঁ। তাত 80টা কুৱেশ্যন থাকে আৰু তাত 2.5 মাৰ্কছকে থাকে, অলপ বেছি থাকে আৰু সেনেকৈ আমাৰ 200 মাৰ্কৰ পৰীক্ষা হয়, মানে 200 400 মাৰ্কৰ পৰীক্ষা হয়। কিন্তু ইয়াত এটা ইম্পৰ্টেণ্ট কথা আছে, ইম্পৰ্টেণ্ট কথাটো হৈছে যিটো ছেকেণ্ড পেপাৰ যে CSAT হয়, সেইটো কেৱল মাত্ৰ আমি 33% স্ক'ৰ কৰিব লাগে। 233% কিমান হ'ব? 233% হ'ব আপোনাৰ 66, মানে 67 নম্বৰ পালে আমাৰ কামটো বনি যাব, ঠিক আছে। আৰু ইয়াত আৰু এটা ইম্পৰ্টেণ্ট কথা হৈছে যে ইয়াত নিগেটিভ মাৰ্কিং আছে, যে যিটো GS পেপাৰ 1 আছে তাত আমাৰ কিমান 0.5 মাৰ্কছ আমাৰ কাট খাব যদি আমি ভুল আনচাৰ মাৰ্ক কৰোঁ, ঠিক আছে। আৰু আমাৰ যদি CSAT যিটো পৰীক্ষা আছে তাত আমি যদি ভুল মাৰ্ক কৰোঁ তেতিয়াহ'লে আমাৰ 0.625 কাট খাব, ঠিক আছে। ইয়াত আপোনাৰ কিমান টাইম দিয়া হ'ব? আমাৰ যিটো জেনেৰেল ষ্টাডিজ পেপাৰ 1 আছে তাতো 2 ঘণ্টা আৰু ইয়াতো CSATটো 2 ঘণ্টা দিয়া হ'ব, ঠিক আছে। আৰু ইয়াত টাইমিংটো লিখা আছে, ইয়াত আপোনালোকে চাব পাৰিব। ৰাতিপুৱা 10টাৰ পৰা তাৰপিছত 12টালৈকে হয়, তাৰপিছত আপোনাৰ অলপ ব্ৰেক থাকে আৰু তাৰপিছত আপোনাৰ 2টাৰ পৰা 4টালৈকে পৰীক্ষাটো হয়, ঠিক আছে। এদিনতে পৰীক্ষাটো হয়, ঠিক আছে। এইখিনি চিলেবাছ হয়, আপোনালোকে ওপৰে চাব পাৰে বাৰু। মই আপোনালোকৰ সুবিধাৰ্থে চিলেবাছটোক ছাবজেক্টত ভাগ কৰি দিছোঁ, মানে এইখিনি ছাবজেক্ট মেইনলি পঢ়িব লাগিব আৰু এইখিনি ছাবজেক্ট পঢ়িলে আমাৰ গোটেই চিলেবাছটো কভাৰ হৈ যাব। ইয়াত লিখা আছে সুকীয়াকৈ 33% আমাৰ অসমৰ ৰিলেটেড থাকিব কুৱেশ্যন, ঠিক আছে। মানে 100টা কুৱেশ্যনৰ 33টা কুৱেশ্যন অসমৰ ৰিলেটেড থাকিব। ত' অসমৰ কাৰণে আমি কি পঢ়িব লাগিব? অসমৰ যিটো হিষ্ট্ৰী এনচিয়েণ্টৰ পৰা আৰম্ভ কৰি পষ্ট ইণ্ডিপেণ্ডেণ্টলৈকে, মানে এনচিয়েণ্ট মেডিয়েবল যিটো মডাৰ্ণ আছাম আছে, তাৰপিছত পষ্ট ইণ্ডিপেণ্ডেণ্ট আছাম অলছ', আৰ্ট এণ্ড কালচাৰ পঢ়িব লাগিব, ভেৰি ইম্পৰ্টেণ্ট। অসমৰ যিমানখিনি ইম্পৰ্টেণ্ট স্কিমছ আছে সেই স্কিমছখিনি বেছিকৈ গুৰুত্ব আৰোপ কৰিব লাগিব। তাৰপিছত কাৰেণ্ট এফেয়াৰ্ছ পঢ়িব লাগিব অসমৰ। তাৰপিছত আপোনাৰ জিঅ'গ্ৰাফী, পলিটি, ইকনমি আৰু এনভাইৰনমেণ্টটো পঢ়িব লাগিব অসমৰ। আৰু তাৰ উপৰিও যিটো পলিটি আছে, পলিটি আমাৰ ইণ্ডিয়াৰ পইণ্ট অফ ভিউৰ পৰা চাব লাগিব। তাত কনষ্টিটিউশ্যনো সোমাই যাব, এনভাইৰনমেণ্ট, জিঅ'গ্ৰাফী, এগ্ৰিকালচাৰ, কাৰেণ্ট এফেয়াৰ্ছ আৰু আপোনাৰ ছায়েন্স এণ্ড টেকন'লজি, ইণ্টাৰনেশ্যনেল এফেয়াৰ্ছ আৰু ইকনমি, আৰ্ট এণ্ড কালচাৰ, হিষ্ট্ৰী, এনচিয়েণ্ট টু মডাৰ্ণ আপোনালোকে পঢ়িব লাগিব। এইখিনি ছাবজেক্ট যদি পঢ়িব পাৰে তেতিয়াহ'লে আপোনালোকে APSCৰ যিটো জেনেৰেল ষ্টাডিজ পেপাৰ 1 আছে সেইটো ক্লিয়াৰ কৰিব পাৰিব আৰু এইটোৱে আপোনালোকে গম পাইছে যে মেৰিট ডিচাইড কৰিব, ঠিক আছে। কিন্তু ইয়াৰ মাৰ্কছ আপোনালোকে মনত ৰাখিব, প্ৰিলিমিনাৰী এক্সামিনেশ্যনৰ মাৰ্কছ আমাৰ কেতিয়াও কেলকুলেট নহয়, ফাইনেল ৰিজাল্ট যেতিয়া ওলাই তেতিয়া, ঠিক আছে। চ' এইখিনি ছাবজেক্ট আমি যদি ভাল ধৰণে প্ৰিপেয়াৰ কৰি লওঁ তেতিয়াহ'লে আৰু লগতে আমাৰ যিটো CSAT আছে, CSATত যদি আমি ভাল ধৰণে 33% এটলিষ্ট স্ক'ৰ কৰিব পাৰোঁ তেতিয়াহ'লে আমি মেইনছ এক্সামিনেশ্যনত বহিব পাৰিম। আৰু এইটোৱে হ'ল স্ক্ৰিনিং টেষ্ট। স্ক্ৰিনিং টেষ্টৰ মিনিং সেইটোৱে যে আমি মানে এই নাম্বাৰটো, মানে ইয়াৰ যিটো নাম্বাৰ হ'ব সেই নাম্বাৰটো কেলকুলেট কৰা নহ'ব, ঠিক আছে। আচ্ছা, মানে সেইটোতো গম পালোঁ আমি CSATত 67 নাম্বাৰ যদি পাওঁ তেতিয়াহ'লে আমাৰ এই CSAT ক্লিয়াৰ হৈ যাব। আৰু জেনেৰেল ষ্টাডিজ যি পেপাৰ 1 আছে সেই পেপাৰ 1ত কিমান পাব লাগিব, মানে যে ইমানখিনি ছাবজেক্ট পঢ়ি পিনে আমাৰ 200ৰ ভিতৰত পৰীক্ষাটো হ'ব, ত' 200ৰ ভিতৰত আমি কিমান পাব লাগিব? সেইটো চব অফিচিয়েল কাট অফে হয়। আমি কি পাব লাগিব, কিমান কাট অফ কিমান গৈছে, একদম মেক্সিমাম কাট অফটো চাইছোঁ অ'পেন কেটেগৰী মেইলৰ, ঠিক আছে। 95 মাৰ্কছ আমাৰ কাট অফ আহিছিল, যিটো অফিচিয়েলি এভেইলেবল আছে এতিয়া এডিটত, সেইটোৱে মই লৈছোঁ। মানে আপুনি চাওক, যদি 200ৰ আধা কৰোঁ তেতিয়াহ'লে কি হয়? 100 মাৰ্ক হয়, ঠিক আছে। 100 মাৰ্কতকৈও কম পাব লাগিব, মানে 50%তকৈও কম যদি পায় তেতিয়াহ'লে প্ৰিলিমছ ক্লিয়াৰ কৰিব, ঠিক আছে। চ' এইখিনি কথা আমাৰ বহুতে নেজানে, সেইটো কাৰণে ভাবে আমি APSC বহুত টান এক্সামিনেশ্যন। ইয়াৰ মানে 100টা কুৱেশ্যনৰ ভিতৰত 50টা কুৱেশ্যন যদি একদম চিয়ৰ শ্বৰ্ট কৰি থৈ আহে, অবভিয়াছলি পচিবল নহয়, সেইটো ষ্ট্ৰেটেজি বেলেগকৈ আমি ডিছকাছ কৰিম কেতিয়াবা। কিন্তু আপোনালোকে ইট ইজ পচিবল যে 100টা কুৱেশ্যনৰ ভিতৰত 100টা কুৱেশ্যনে ৰাইট কৰিব লাগিব, 200 মাৰ্কৰ ভিতৰত 200 মাৰ্কে পাব লাগিব বা 200 মাৰ্কৰ ভিতৰত 190 পাব লাগিব। দিছ ইজ মিথ আৰু সেনেকুৱা ধৰণৰ একো কথা নহয়। জাষ্ট 95 পালে আমি টাৰ্গেট ৰাখিম 120+, ঠিক আছে। তেতিয়াহ'লে আমাৰ কি হ'ব, 95 বা 100টো আহিবই, অলপ চলপ ফ্লাকচুৱেট হ'ব পাৰে। আমাৰ যিটো CSAT পেপাৰ আছে, CSAT পেপাৰৰ চিলেবাছটো মই স্ক্ৰীনশ্বট আপোনালোকৰ কাৰণে লগাইছোঁ, কিন্তু ইয়াত মই ছাবজেক্টটোহে দেখাম। ইয়াত ইংলিছ পঢ়িব লাগিব, মেথছ, ডিচিজন মেকিং আৰু ৰিজনিং পঢ়িব লাগিব। আমি এতিয়া ছেকেণ্ড ষ্টেজৰ ওপৰত ডিছকাশ্যনটো কৰিম, ঠিক আছে। যদি আপোনালোকে এই ষ্টেজটো পাৰ কৰি লয় তেতিয়াহ'লে আপোনালোকে ছেকেণ্ড ষ্টেজত আহি যাব আৰু দিছ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ফেজ। আৰু ইয়াত আপোনাৰ কি হয়,
যে এটা এছে লিখিব লাগে, ঠিক আছে, এটা মানে এছে পেপাৰ দিব লাগে, এটা এছে লিখিব নালাগে একচুৱেলি, দুটা এছে লিখিব লাগে, ঠিক আছে, আৰু এটা এছেত 125 মাৰ্কছকে থাকে, ঠিক আছে, 125 মাৰ্কছকে থাকে, আৰু আমাৰ গোটেইখিনি পেপাৰ আপোনালোকে চাব পাৰিব যে গোটেইখিনি পেপাৰত আপোনাৰ 250 মাৰ্কছৰ পেপাৰ হয়, ঠিক আছে। আমাৰতো জেনেৰেলি পৰীক্ষা যেতিয়া দিওঁ স্কুলত বা কলেজত যেতিয়া পৰীক্ষা দিছোঁ তেতিয়া কিমান টোটেল আমাৰ 100 মাৰ্কৰ ভিতৰত পৰীক্ষা হয়, কিন্তু ইয়াত আপোনাৰ 100 নহয় 250 মাৰ্কৰ ভিতৰত পৰীক্ষাটো হয়, ঠিক আছে। ওকে, চ' এছেৰ কাৰণে 250 মাৰ্কছ থাকিলে, আৰু মই 250 মাৰ্কৰ ব্ৰেকডাউনটো ক'লোঁ, 125 মাৰ্কছ 125 মাৰ্কছ দুটা এছেত থাকিব। জেনেৰেল ষ্টাডিজ পেপাৰ 1 আছে, তাত আপোনাৰ ইণ্ডিয়ান হেৰিটেজ আৰু কালচাৰ, হিষ্ট্ৰী, জিঅ'গ্ৰাফী অফ দ্য ৱৰ্ল্ড আৰু ছ'চাইটি, এইবোৰ মেইনলি থাকিব ছাবজেক্টছ। তাৰপিছত আপোনাৰ যিটো জেনেৰেল ষ্টাডিজ পেপাৰ 2 আছে, তাত গভৰ্নেন্স, কনষ্টিটিউশ্যনছ, পলিটি, তাৰপিছত ছ'চিয়েল জাষ্টিছ, ইণ্টাৰনেশ্যনেল ৰিলেশ্যন থাকিব, ঠিক আছে। যিটো জেনেৰেল ষ্টাডিজ পেপাৰ 3 আছে, তাত টেকন'লজি, তাৰপিছত আপোনাৰ ইকনমিক ডেভেলপমেণ্ট মানে ইকনমি, তাৰপিছত এনভাইৰনমেণ্ট, ছিকিউৰিটি, ঠিক আছে, আৰু আপোনাৰ ডিজাষ্টাৰ মেনেজমেণ্ট থাকিব। যিটো জিএছ পেপাৰ 4 আছে, তাত আপোনাৰ এথিক্স আৰু ইণ্টিগ্ৰিটিৰ পেপাৰ হয়, আৰু জিএছ পেপাৰ 5ত অসম ৰিলেটেড পেপাৰ হয়, অসমৰ হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটি চব অসম ৰিলেটেড ইয়াত থাকিব, ঠিক আছে। মেইনছৰ যিটো পৰীক্ষা হয় ৰিটেন, সেইটো 1500 মাৰ্কৰ পৰীক্ষা হয়। 1500 মাৰ্কত আমি কিমান পাব লাগিব সেইটো আমি চাম বাৰু, বাট এইটো 1500 মাৰ্কৰ যিটো পৰীক্ষা আছে সেইটো যদি পাছ কৰে সেইটোৱেই ডিচাইডিং ৰোল প্লে কৰিব, কাৰণ আমাৰ যিটো ইণ্টাৰভিউ আছে সেই ইণ্টাৰভিউত কেৱল মাত্ৰ 180 মাৰ্কছে থাকে, ঠিক আছে। তো 1500 মাৰ্কে আমাৰ ডিচাইডিং ৰোল প্লে কৰিব, ঠিক আছে। ইয়াৰ চিলেবাছটো দেখুওৱা এটা ভিডিঅ'ত সম্ভৱ নহ'ব, কাৰণ ভিডিঅ'টো বহুত বেছি ডাঙৰ হৈ যাব, সেইটো কাৰণে মই আপোনালোকক ৰিকুৱেষ্ট কৰিম যে আমাৰ সুচিত্ৰা ACSৰ যিটো ৱেবছাইট আছে তাত ডাউনলোড ছেকশ্যনত গৈ পিনে এইটো আপোনাৰ চিলেবাছ ছেকশ্যনত গৈ আপোনালোকে যিটো ইংলিছ মিডিয়ামৰ যিটো চিলেবাছ আছে সেইটো ডাউনলোড কৰি ল'ব। যদি অসমীয়াত পৰীক্ষা দিব বুলি ভাবে অসমীয়া মিডিয়ামৰ চিলেবাছো এভেইলেবল আছে, এইটো সুচিত্ৰা ACSে প্ৰথমবাৰৰ কাৰণে আপোনালোকৰ ইণ্টাৰনেটত এভেইলেবল কৰাইছে, যিটো অসমীয়া মিডিয়ামৰ চিলেবাছ, ঠিক আছে। আৰু চাওক আপোনাৰ এই যিমানখিনি মানে চিলেবাছ আছে, চিলেবাছৰ ওপৰত কোনটো ছাবজেক্টত কি চিলেবাছৰ ডিকোডিং, এই গোটেইখিনি কথা এটা ডেমো ক্লাছেছ আছে আমাৰ, এই ডেমো ক্লাছেছত গোটেইখিনি বস্তু মেনশ্যন কৰিছোঁ, আৰু তাত আপোনালোকে গোটেই কথাখিনি জানিব পাৰিব। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সতে এটা ফোন নম্বৰ পাব, সেই ফোন নম্বৰত আপুনি যদি কণ্টেক্ট কৰে হোৱাটছআপত বা আপোনাৰ ফোন কৰিও কণ্টেক্ট কৰে, তেতিয়াহ'লে সেই ডেমো ক্লাছৰ লিংক আপোনাক প্ৰভাইড কৰি দিয়া হ'ব, আৰু তাত আপোনাৰ 7 দিনৰ এটা ডেমো ক্লাছ হয়। তাত আপোনালোকে যদি চাই APSC CCEৰ বিষয়ে বিতংকৈ জানিব পাৰিব, আৰু আমাৰ কৰ্চেছ কেনেকুৱা ধৰণৰ আছে সেই গোটেই কথাখিনি আপোনালোকে ইয়াত জানিব পাৰিব, ঠিক আছে। আমাৰ ফাউণ্ডেশ্যন কৰ্চ আছে, য'ত আমি প্ৰিলিমছ, মেইনছ, ইণ্টাৰভিউ কভাৰ হোৱাকৈ গোটেইখিনি বস্তু আমি একেলগে কভাৰ কৰাই দিওঁ। এইটো কৰ্চ লৈ লোৱাৰ লগে লগে আপুনি বেলেগ কিবা চিন্তা কৰাৰ দৰকাৰ নাই, কোনো ধৰণৰ কিতাপ পঢ়াৰ দৰকাৰ নাই। যিমানখিনি ইম্পৰ্টেণ্ট কিতাপ আছে এই কিতাপখিনিক আমি ছামাৰাইজ কৰি আমাৰ APSC পইণ্ট অফ ভিউৰ পৰা কভাৰ কৰাইছোঁ, ঠিক আছে। ইয়াত মক টেষ্ট পাব, পাৰ্চনেলাইজ মেণ্টৰশ্বিপ পাব, ঠিক আছে, আৰু যিটো APSC প্ৰিপেৰেশ্যনৰ কাৰণে যিটো দৰকাৰ সেই গোটেইখিনি বস্তু ইয়াত পাব। আপুনি যদি ভাবিছে নহয় মই কেৱল মাত্ৰ প্ৰিলিমছৰ কাৰণে প্ৰিপেৰেশ্যন কৰিম, তেতিয়াহ'লেও কোৰ্চেছ এভেইলেবল আছে, মেইনছৰ কাৰণে প্ৰিপেৰেশ্যন কৰাৰ কাৰণেও কোৰ্চেছ এভেইলেবল আছে, বাট মই আপোনালোকক ৰিকমেণ্ড কৰিম আপোনালোকে যিহেতু বিগিনাৰ হয়, বিগিনাৰৰ কাৰণে এই যিটো কোৰ্চ আছে ফাউণ্ডেশ্যন কোৰ্চ আপোনাৰ ভেলিড হ'ব, ঠিক আছে। আৰু ইয়াৰ ওপৰত ডিছকাউণ্টটো চলি আছে, এইটো কাৰণে আপোনালোকে আমাৰ যিটো নাম্বাৰ আছে সেই নাম্বাৰত কণ্টেক্ট কৰিলে, এইটো নাম্বাৰত কণ্টেক্ট কৰিলে আৰামছে আপোনালোকে ইয়াৰ বিষয়ে জানিব পাৰিব, আৰু ডিছক্ৰিপশ্যন বক্সত মেনশ্যন হৈ থকা নাম্বাৰটোতো কণ্টেক্ট কৰিলে আপুনি এই কোৰ্চবোৰৰ বিষয়ে বিতংকৈ জানিব পাৰিব, ঠিক আছে। চাওক আমি মেইনছত কিমান নাম্বাৰ পাব লাগিব, 1500 মাৰ্কৰ আধা কিমান, 1500 মাৰ্কৰ আধা হৈছে আপোনাৰ 750, ঠিক আছে। 750 মাৰ্কৰো আমি মাৰ্ক পাব নালাগে, ঠিক আছে। অভিয়াছলি তাতকৈ বেছি পালেতো ভাল, বাট দিছ ইজ দ্য কাট অফ, ঠিক আছে। মই একদম আটাইতকৈ ডাঙৰ মানে যিটো কেটেগৰী আছে, ঠিক আছে, অ'পেন কেটেগৰীৰ মেইন এইটোৰ কাট অফে চাইছোঁ, ঠিক আছে। 6 আমাৰ 14 পালে আমি মেইনছ এক্সামিনেশ্যন ক্লিয়াৰ কৰিব পাৰিম। অভিয়াছলি তাতকৈ বেছি ভাল নাম্বাৰ পালে আপুনি ভাল ৰেংক পোৱাৰ সম্ভাৱনা থাকে, বাট মিনিমাম কাট অফ ইমান, ঠিক আছে। ত' ইয়াত আমি মানে এইটো কথা গম পাইছোঁ যে ইউনিভাৰ্চিটি বা কলেজৰ গতে আমি বহুত বেছি নাম্বাৰ পোৱাৰ দৰকাৰ নাই, আৰু বহুত বেছি নাম্বাৰ পাবও সম্ভৱ নহয়। মই পিছত ভিডিঅ'বোৰত ডিছকাশ্যন কৰিম কিহৰ কাৰণে APSC নাম্বাৰ নিদিয়ে, বাট এইখিনি কথা মেইনলি আপুনি চাওক আধাতকৈও কম নাম্বাৰ পালে আপুনি এই এক্সামিনেশ্যনটো ক্লিয়াৰ কৰিব পাৰিব, ঠিক আছে। পাৰ্চনেলিটি টেষ্টৰ কথা আপোনালোকে গম পাইছে, ঠিক আছে। 180 মাৰ্কছ থাকে বুলি মই কৈছোঁ, 1:3 ৰেচিঅ'ত আপোনাৰ চিলেকশ্যন কৰাই ইণ্টাৰভিউৰ কাৰণে। এতিয়া ফৰ এক্সাম্পল যদি ধৰি লওক এটা পোষ্ট আছে, তেতিয়াহ'লে 3জন মানুহক আপোনাৰ সেইটো পোষ্টৰ কাৰণে ইণ্টাৰভিউৰ কাৰণে কল কৰিব, ঠিক আছে। তো মেইনছ যিসকলে পাছ কৰিব, আৰু আমি যদি গোটেই পৰীক্ষাটোক ছামাৰাইজ কৰোঁ তেতিয়াহ'লে আমি গম পাইছোঁ যে 1500 মাৰ্কৰ এই পেপাৰবোৰ থাকে, আৰু তাক আমি ৰিটেন এক্সামিনেশ্যন বা মেইন এক্সামিনেশ্যন বুলি কওঁ। তাৰপিছত পাৰ্চনেলিটি টেষ্ট 180 মাৰ্কৰ থাকে, সেনেকৈ আমাৰ কি হয় যে 1680 মাৰ্কত টোটেল পৰীক্ষাটো হয়, আৰু 1680 মাৰ্কত যিমান বেছি নাম্বাৰ পাব ভাল, সিমানেই আপুনি মানে এই এক্সামিনেশ্যনটো ক্লিয়াৰ কৰাৰ চান্সেছ বাঢ়ি যাব, ঠিক আছে। মিডিয়াম মানে APSC CCEত কি ইউজ কৰিব পাৰিব, এতিয়াতো কেৱল মাত্ৰ ইংলিছ আৰু অসমীয়া মাধ্যমত আপুনি পৰীক্ষা দিব পাৰিব, ঠিক আছে, লিখিব পাৰিব মানে, অ'কে। আৰু APSCৰ যিটো মেইনছ আছে, মেইনছ পৰীক্ষাৰ চিডিউলটো এনেকুৱা ধৰণৰ থাকে, বহুত বেছি হেক্টিক হয়, ঠিক আছে। 3 দিন লাগাতাৰ পৰীক্ষা হয়, আৰু এদিনত দুটা পেপাৰকে হয়। এইটো ৰিচেণ্ট যিটো এক্সামিনেশ্যন হৈ গৈছে তাৰে আপোনাৰ স্ক্ৰীনশ্বট এটা মই লগাই দিছোঁ আপোনালোকৰ সুবিধাৰ্থে, আপোনালোকে যাতে এই পৰীক্ষাৰ বিষয়ে এটা হোলচাম আইডিয়া লৈ পিনে এই ভিডিঅ'টোৰ পৰা যাব পাৰে, ঠিক আছে। আপোনালোকে যদি জানিব বিচাৰিছে
হৈছে APSC CCE কাৰণে বুকলিষ্টটো কি হ'ব তো বুকলিষ্টৰ কাৰণে মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ সুচিত্ৰা এছিএছ যিটো চেনেলত আপোনালোকে এই ভিডিঅ'টো চাই আছে তো ইয়াতে আপোনালোকে পাব এই ভিডিঅ'টো মই আকৌ এবাৰ সেম কথা ৰিপিট কৰাৰ কোনো মাইনে নবনে ঠিক আছে আকৌ ডেইলি ৰুটিন কি হ'ব এজন আপোনাৰ বিগিনাৰৰ ডেইলি ৰুটিন আপোনাৰ ৱৰ্কিং প্ৰফেচনেলৰ ডেইলি ৰুটিন কি হ'ব এই গোটেইখিনি কথাও মই ডেইলি ৰুটিনৰ ভিডিঅ'টোত মেনশ্যন কৰিছোঁ ঠিক আছে মই এতিয়া ইয়াত আপোনাৰ থাম্বনেইলটো লগাই দিছোঁ যাতে আপোনালোকৰ ভিডিঅ'টো চিনাক্তকৰণ কৰাত সুবিধা হৈ যায় নোটছ কেনেকৈ বনাব লাগিব ঠিক আছে তো নোটছৰ কাৰণেও মই এই ভিডিঅ'টো বনাইছোঁ ঠিক আছে তো আপোনালোকে এই ভিডিঅ'বোৰ চালে বেছি বেটাৰকে বুজি পাব কাৰণ এটা ভিডিঅ'ত গোটেইখিনি যদি মই কৈ দিওঁ তেতিয়াহ'লে বহুত লম্বা হৈ যাব আৰু তাৰ কোনো মিনিংও নবনে ঠিক আছে আৰু আপোনালোকে যদি সুকীয়াকৈ 2026ৰ কাৰণে প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনাৰ কাৰণে ভাল হ'ব ঠিক আছে এইটোত মই গোটেই ষ্ট্ৰেটেজি ডিছকাশ্যন কৰিছোঁ ইয়াৰ পৰা আপোনালোক গোটেই প্ৰিলিমছ মেইনছ ইণ্টাৰভিউৰ পইণ্ট অফ ভিউৰ পৰা গোটেইখিনি বস্তু ক্লিয়াৰ হৈ যাব ঠিক আছে আৰু এই ভিডিঅ'টো আপোনালোকে যদি লাষ্টলৈকে চাইছে ঠিক আছে আপোনালোকে যদি কয় যে মোক এই ভিডিঅ'টো আপোনালোকে যিহেতু লাষ্টলৈকে চাইছে মানে সেনেকৈ যদি আমাক হোৱাটছএপত মেনশ্যন কৰে তেতিয়াহ'লে আপোনাক এটা সুকীয়াকৈ ডিছকাউণ্ট প্ৰভাইড কৰা হ'ব আমাৰ কোৰ্চেছবোৰত তো এইটো মোৰ ছাৰপ্ৰাইজ মই যিটো ছাৰপ্ৰাইজ এলিমেণ্ট এড কৰিম বুলি কৈছিলোঁ দিছ ইজ দ্য ছাৰপ্ৰাইজ আমাৰ চক এই যিটো সুচিত্ৰা এছিএছৰ চেনেল আছে সেইটো কেৱল মাত্ৰ APSC CCEৰ কাৰণে বনোৱা হয় এতিয়া আপুনি ক'ব যে এনেকুৱা ধৰণৰ চেনেল বহুত আছে ছাৰ য'ত APSC CCEৰ কাৰণে প্ৰিপেৰেশ্যন কৰা হয় বাট আপুনি চাব যে APSC CCEৰ লগত আপোনাৰ বেলেগ এক্সামিনেশ্যনৰ ওপৰতো ফ'কাছ কৰা হয় যিহেতু আপোনাৰ বেলেগ এক্সামিনেশ্যনৰ ওপৰতো ফ'কাছ কৰে তেতিয়াহ'লে স্পেচিয়েলাইজেশ্যনটো নাথাকে আমি কেৱল মাত্ৰ APSC CCEৰ কাৰণে এতিয়ালৈকে আমি কোৰ্চেছ প্ৰভাইড কৰোঁ বা আমি APSC CCEৰ ওপৰত এক্সপাৰ্ট এইটোৰ কাৰণে আপোনালোকে APSC CCEৰ কাৰণে যদি প্ৰিপেৰেশ্যন কৰিছে তেতিয়াহ'লে দিছ ইজ দ্য বেষ্ট চেনেল এভেইলেবল ইন দ্য আছাম ঠিক আছে আৰু কোৰ্চেছৰ বিষয়টো মই অলৰেডি আপোনালোকক ক'লোঁ আপোনালোকে আমাৰ ৱেবছাইট ভিজিট কৰিব পাৰে তাত আপোনালোকে গোটেই কোৰ্চেছৰ ডিটেইলছখিনি তাৰ ডেমো ক্লাছ আৰু তাৰ চেম্পল ষ্টাডি মেটেৰিয়েল সেই গোটেইখিনি আপোনালোকে আমাৰ ৱেবছাইটত পাই যাব ঠিক আছে চ' আমি নেক্সট এটা ভিডিঅ'ত লগ পাম আৰু এই ভিডিঅ'টোত যদি ভাল ৰেছপন্স আহে তেতিয়াহ'লে মই বিগিনাৰৰ কাৰণে আৰু কিছুমান ভিডিঅ' বনাম ঠিক আছে ত' দিছ ইজ দ্য ৰেছপনচিবিলিটি এটলিষ্ট আপোনালোকে লাষ্টলৈকে চাইছে যিহেতু সেইটো কাৰণে মই আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে এই ভিডিঅ'টো আপোনালোকৰ যিমানখিনি গ্ৰুপছ আছে সেই গ্ৰুপছখিনিত চেণ্ড কৰক যাতে ইয়াত ভিডিঅ'টোত ভিউজ আহে লাইকছ আহে তেতিয়াহ'লে আমাৰ এই ভিডিঅ'টো প্ৰমোট হ'ব আৰু সেনেকৈহে মোৰ এটা মটিভেশ্যন মৰি থাকিব যে নেক্সট ভিডিঅ' বনাম বুলি ঠিক আছে নহ'লে মই বেলেগ কিবা টপিক এক্সপ্ল'ৰ কৰিম ঠিক আছে চ' আপোনালোকক বিগিনাৰ হিচাপে আপোনাৰ এইটো ৰেছপনচিবিলিটি যে এইটো ভিডিঅ'ৰ আপুনি শ্বেয়াৰ কৰিব লাগে আপোনাৰ কমেণ্টো কৰিব লাগে চ' ইউটিউবৰ যিটো অলগাৰিদম থাকে সেই অলগাৰিদমত এনেকুৱা ধৰণৰ কথা থাকে যে তাত যদি কমেণ্ট ভাল ভাল আহি থাকে তাৰপিছত লাইকছ আহে তেতিয়াহ'লে আপোনাৰ সেই ভিডিঅ'টো আৰু প্ৰমোট হয় ঠিক আছে চ' এইটো মোৰ ফালৰ পৰা ৰিকুৱেষ্ট আৰু যদি কিবা আপুনি যদি আপোনাৰ একো কমেণ্ট লিখিবলগীয়া নাই তেতিয়াহ'লে থামছ আপ এটাই আপুনি এটা ইম'জি এটা এড কৰি দিয়ক ঠিক আছে তো সেনেকৈ ভাল হ'ব অ'কে থেংক ইউ ছ' মাছ আমি নেক্সট এটা ভিডিঅ'ত লগ পাম ধন্যবাদ